ইনষ্টাগ্ৰামৰ এপছটো ওপেন কৰোঁ হয় এটা প্লাছৰ আইকন দেখিছে হয় ইয়াতে ক্লিক কৰিব ইয়াত তাৰ লগত এটা বস্তু দেখুৱাব বিচাৰোঁ এয়া সাইডত চাওকচোন এইকেইটা চাওক ইয়াত যদি ওকে কৰি যদি ৰিলছ বনাওঁ তেতিয়ালে মানে এনেকা একদম কিবা ডিস্কো ভণ্টিৰ দৰে এনেকা মানে ডিস্কো লাইট জ্বলিব আৰু তাৰ হে দোস্ত ওয়েলকাম বেক টু মাই চেনেল দোস্ত ইনষ্টাগ্ৰামৰ পোষ্ট হওক বা ইনষ্টাগ্ৰামৰ কিবা ষ্টৰি হওক বা ইনষ্টাগ্ৰামৰ ৰিলছে হওক হয় এইবোৰ আপোনালোকে কেনেকৈ বনাব লাগে এইটো বিষয়ে আজি মই এইটো ভিডিঅ'ত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম হয় ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে মোৰ নাম হৈছে পুলাব আপোনালোকে চাইছে টেকনিকেল পুলাব ইউটিউব চেনেল তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ দোস্ত ইনষ্টাগ্ৰামত ৰিলছ হওক বা কিবা পোষ্ট হওক বা ষ্টৰি হওক আপোনালোকে বনাবৰ কাৰণে তাত ইনষ্টাগ্ৰামৰ এখন নিজৰ এখন আপোনালোকৰ একাউণ্ট হ'ব লাগিব হয় যদি এতিয়ালৈকে আপোনালোকৰ ইনষ্টাগ্ৰামৰ এখন একাউণ্ট নাই তেতিয়ালৈকে মই আই বটনত লিংক দি দিম তাত গৈ আপোনালোকে নিজৰ এখন ইনষ্টাগ্ৰামৰ একাউণ্ট খুলি ল'ব তো বলক এতিয়া আমি ইনষ্টাগ্ৰামৰ এপছটো ওপেন কৰোঁ হয় ইনষ্টাগ্ৰামৰ এপছটো ওপেন কৰাৰ পাছত দোস্ত এয়া চাওক তলৰ ফালে ইয়াত এটা প্লাছৰ আইকন দেখিছে হয় ইয়াতে ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত মানে প্ৰথমটো অপশ্যন আছে পোষ্ট হয় পোষ্ট মানে ইয়াৰ পৰা ফোনৰ গেলাৰীলৈ লৈ আহিব ডাইৰেক্ট ইয়াৰ পৰা আপোনালোকে যিকোনো এটা ফটো মানে এনেদৰে বাছিবিলাক পোষ্ট কৰিব পাৰে হয় হয় আকৌ এতিয়া আৰু এনেদৰে যদি গুচি যায় তেতিয়া আকৌ প্লাছৰ আইকনটো এবাৰ ওকে কৰিব হয় তাৰপিছত ইয়াত দ্বিতীয় অপশ্যনটো আছে দোস্ত ষ্টৰি মানে হৈছে এইটো মানে এটা ভিডিঅ' টাইপৰ এটা মানে ৰেকৰ্ডিং হৈ যাব যেনেকৈ শ্বৰ্ট হৈ যায় ৰিলছ বনাই তেনেকৈ মানে এটা শ্বৰ্ট ৰেকৰ্ডিং হৈ যাব হয় এইটো মানে বনাবৰ কাৰণে এতিয়া ইয়াত চাওক ইয়াত মানে অপশ্যন দিছে এটা এ টাইপৰ দিছে ইয়াত হৈছে মানে আপুনি কিবা এটা লিখিব পাৰে ষ্টৰিটোত হয় কিবা এটা মানে ক'ব পাৰে যে মই অমুক বুলি কৈছোঁ বা অমুক জেগাত গৈছোঁ বুলি সেনেকৈ মানে ভিডিঅ' এটা শ্বুট কৰি তাত মানে এইদৰে টাইটেল এটা লিখিব পাৰে হয় ইয়াত ধৰি লওক ইয়াত এনেকৈ ওকে কৰিলে ওকে কৈছে এই কিবা এটা লিখিলে মোৰ দৰে যেনেকৈ এটা মই এনে এটা দেখুৱাইছোঁ মানে এইটোহে নিলিখিব হয় এনেকৈ আপোনালোকে কিবা এটা লিখিলে লিখাৰ পাছত বাৰু তাৰপিছত নেক্সট কৰিলে সেইটো হৈ গ'ল ষ্টৰি বনি গ'ল বাৰু ইয়াক এতিয়া আমি বেক কৰিছোঁ হয় আকৌ প্লাছৰ আইকনটো আমি ক্লিক কৰিলোঁ হয় পোষ্টটো গম পালে বাৰু ষ্টৰিটো গম পালে থুলমূলকৈ বুজাই দিলোঁ এইফালে আছে আপোনাৰ ৰিলছ হয় ৰিলছত ওকে কৰিলে মানে দোস্ত ইয়াত মানে মন কৰিবলগীয়া কথা হয় এইটোত বাৰু মাজৰটো যিটো বগাটো যিটো দেখিছে হয় এইটো যিটো ৰ'ব 1 মিনিট হয় এইটো যিটো দেখিছে এইটো যদি ওকে কৰোঁ বাৰু মোৰ এনেকৈ 14 15 16 ছেকেণ্ড মানে এনেকৈ ৰিলছটো বনে বাৰু তো ইয়াত ৰিলছটো বনিবলৈ আৰম্ভ হ'ব কিন্তু তাৰ লগত এটা বস্তু দেখুৱাব বিচাৰোঁ এয়া ছাইডত চাওকচোন এইকেইটা চাওক ইয়াত যদি ওকে কৰি যদি ৰিলছ বনাওঁ তেতিয়াহ'লে মানে এনেকৈ একদম কিবা ডিস্কো ভণ্টিৰ দৰে এনেকৈ মানে ডিস্কো লাইট জ্বলিব আৰু তাৰ লগতে আৰু ঢেৰ দিছে কিবা কিবি এয়া চাওক এইটোত মানে বগা কৰি দিলে ক'লা মানুহ বগা কৰি দিয়ে মানে এইফালে আছে গছৰ পাত ৰঙা পাত হয় এইবোৰ মানে ঢেৰ কিবা কিবি কৰে হয় এনেদৰে মানে আপোনালোকে চাই ল'ব আপোনালোকৰ সুবিধা অনুযায়ী আপোনালোকে বনাব বাৰু ধুনীয়া আৰু পোষ্ট কৰিব তাৰপিছত ঠিক আছে বাৰু এইটো বাৰু গম পালে আপোনালোকে তো ইয়াত আমি হোমত আহিলোঁ ঠিক আছে এতিয়া ৰিলছটো বনোৱাৰ আগতে বা ৰিলছটো নবনোৱাৰ আগতেও আপোনালোকে এটা অপশ্যন দেখি পাইছে ইয়াত চাওক এই ছাইডত এই অপশ্যনকেইটা মানে মন কৰিবলগীয়া হয় ইয়াততো এটা আছে তলত চাওক তলত একেবাৰে আছে টাইমিংটো গম পায় আপোনালোকে টাইমিংটো বঢ়াব নোৱাৰে হয় তাৰপিছত টাইমিংটো তাত মানে ইয়াৰ কমাব পাৰিব ইয়াৰ মানে লেন্থটো মানে দীঘলটো হয় 15 ছেকেণ্ড আৰু ইয়াত যদি ওকে কৰে তেতিয়াহ'লে মানে কিবা এটা আপোনালোকে বিষয়ে কিবা এটা এড কৰিব পাৰিব ভিডিঅ'টো বনাই ৰিলছটো বনাই তাৰপিছত ইয়াত আছে ইফেক্ট হয় ইফেক্টটো কি বস্তু দেখুৱাই আছে বোলো ইফেক্টটোত ওকে কৰিব মানে এইবোৰ ঢেৰ এতিয়া যেনেকুৱা দেখুৱালোঁ তেনেকৈ ইফেক্টবোৰ এইবোৰে ইফেক্ট হয় এইবোৰে দেখিবলৈ পাব হয় তো তাৰপিছত ইয়াত ইফেক্টটো দেখিবলৈ পালে হয় তো তাৰপিছত ইয়াত আছে স্পীড হয় কিছুমানে স্পীডটো বঢ়াই দিব পাৰে কমাই দিব পাৰে সেইটো গতিকে স্পীড বোলা এটা অপশ্যন আছে ইয়াত চাওক স্পীডটো সেইটোৱে কাম তাৰপিছত ইয়াত দেখুৱালোঁ এতিয়া মই ভিডিঅ' লেআউট হয় এইটোতো তেনেকৈ ভাগকৈ বনাব পাৰে ভাগকৈ বনাই পেলাই মানে ধৰি লওক এটাত যেনিবা আপোনাৰ ভিডিঅ'টো দিছে আৰু বাকীকেইটাত মানে কিবা কিবি ফটো বা হয়তো ভিডিঅ' দিব পাৰিব তেনেকুৱা মানে তাৰপিছত এইফালে আছে ৰিংটনত যদি ওকে কৰে আপোনাৰ হয়তো ফোনৰ গেলাৰীৰ পৰা ল'ব পাৰে বা এয়া দেখিছে এইবোৰ চাওক বজাই পেলাই এটা শুনাই দিছোঁ আপোনালোকক এয়া চাওক ঢেৰ মানে এইবোৰ ৰিংটন আছে ইয়াত ৰিংটনৰ একাল নাই মানে ইয়াৰ ঢেৰ যিকোনো ৰিংটন আপোনালোকে মানে বাছি ল'ব পাৰিব আৰু এটা ইয়াত অপশ্যন আছে দোস্ত ৰিলছটো বাৰু গম পালে হয় এতিয়া ৰিলছটো কেনেকৈ দিব লাগে আপোনালোকক যদি আপোনালোকে কিবা অসুবিধা পায় মোক বাৰু কমেণ্টত জনাব মই আপোনালোকক কমেণ্ট ৰিপ্লাই কৰিমেই তো তাৰপিছত আকৌ আমি প্লাছৰ আইকনটোত ক্লিক কৰিলোঁ হয় ইয়াত ৰিলছৰ লগত আৰু এটা বস্তু আছে এয়া চাওক লাইভ হয় এইটো দি কিনে মানে আপোনালোকে ইনষ্টাগ্ৰামত যেনেকৈ অডিয়েঞ্চৰ লগত লাইভ হ'ব পাৰিব হয় এইটো মানে নতুনকৈ দিছে এইটো ফিচাৰটো চাগে মই মানে ট্ৰাই কৰা নাছিলোঁ লাইভতো এটা আছে বাৰু ইয়াতো সুবিধা আছে এয়া চাওক ইয়াত ফায়াৰ মানে গ'ষ্ট ৰাইডাৰ বুলি এটা চিনেমা আছে যেনেকৈ ফায়াৰ হৈ যায় মানুহজন হয় তেনেকৈ চাওক ফায়াৰ হৈ যাব পাৰে 5টা মানুহ বনি যায় হয় ইয়াতো মানে লাইভ আহে যদি আপোনালোকে তেতিয়াহ'লে মানে এইবোৰ মানে কিবা কিবি কৰি ল'ব পাৰিব হয় লাইভ আহিলেও মানে দুনিয়াভৰৰ কিবা কিবি ফেচিলিটি দিছে আৰু ইনষ্টাগ্ৰামে এইবোৰ আপোনালোকে এনেদৰে কৰি ল'ব হয় এতিয়া বোলক আপোনালোকক এটা মই লাইভ ডেমো দেখুৱাই দিছোঁ ৰিলছ এটা কেনেকৈ বনাব হয় ৰিলছটো বনাব কাৰণেতো আপোনালোকক ক'লোৱে বাৰু তথাপি এবাৰ মই দেখুৱাই দিছোঁ বোলক এটা প্ৰেক্টিকেল নিচিনাকৈ তো এতিয়া প্লাছৰ আইকনত ক্লিক কৰিলোঁ হয় এতিয়া ষ্টৰিৰ লগত এটা অপশ্যন আছে চাওক ৰিল হয় ইয়াতে এবাৰ ক্লিক কৰিলোঁ ইয়াতে এবাৰ ক্লিক কৰাৰ পাছত হয় ইয়াত এটা অপশ্যন দেখিছে হয় এইটো চাওক
হয় ইয়াত এবাৰ ক্লিক কৰক তেতিয়া আসক গোটেইখিনি মেনু মানে আমাৰ ওলাই আহিছে তো দেখিলে এইখিনি বিষয় বাৰু আপোনালোকক ক'লোৱে তো গতিকে ইয়াত অডিও বুলি অপশ্যনটোত ক্লিক কৰি ইয়াৰ পৰা এটা আমি যিকোনো এটা অডিও এটা সিলেক্ট কৰিলো হয় সিলেক্ট কৰিলো তাত ডানত ক্লিক কৰিলো ডানত ক্লিক কৰাৰ পাছত দোস্ত ইয়াত চাওক এটা আমি এটা ইফেক্ট ললো হয় এটা যিকোনো এটা ইফেক্ট ললো হয় কৈছিলো ৰিলছটো বনাব কাৰণে যিটো বৰ্ডাৰ এটা হ'ব ৰাউণ্ডকে মানে হোৱাইট ৰঙৰ হোৱাইট কালাৰ হেতুতে ক্লিক কৰি দিব তেতিয়া ৰিলছটো মানে বনিবলৈ আৰম্ভ হ'ব তো এতিয়া মোৰ মিউট হৈ যাব চাগে ওকে কৰিলে গতিকে এতিয়া বলক আমাৰ ৰিলছ ডিস্কো লাইট তো এতিয়া ৰিলছটো বনিলে হয় ৰিলছটো বনাওঁতে ইয়াত ৰিলছটো মোৰ প্লেও হৈ আছে আপোনালোকে দেখি পাইছে ৰিলছটো মোৰ এতিয়া প্লেও হৈছে হয় ইয়াত এতিয়া ৰিলছটো আপুনি পোষ্ট কৰিবৰ কাৰণে বা ৰিলছটো আপোনালোকে ইনষ্টাগ্ৰামত পঠিয়াবৰ কাৰণে হয় নেক্সটত ক্লিক কৰিব হয় নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে কিবা এটা টপিক সিলেক্ট কৰি ল'ব পাৰে বা ইয়াত কাৰোবাক যদি টেগ কৰিম বুলি ভাবিছে হয় এড টেগ পিপল লিখা আছে ইয়াত এড টপিক এড লোকেশ্যন এইবোৰ মানে আপোনালোকে নিজৰ ইচ্ছা অনুসৰি যেনেকৈ আপোনালোকে দিম ভাবিছে তেনেকৈ দি পেলাই বা ফেচবুকতো আপোনালোকে ৰিকমেণ্ড কৰিব পাৰে ইয়াত ফেচবুকৰ এটা অপশ্যন আহিছে এডভান্স ছেটিং আহিছে তো আপোনালোকে ইচ্ছা অনুসৰি আপোনালোকে ছেটিং কৰি ল'ব তাৰপিছত নেক্সটত ক্লিক কৰি দিব নেক্সট আছে তাৰপিছত আপোনালোকে ৰিলছটো মানে গুচি যাব ইনষ্টাগ্ৰামৰ ৰিলছৰ মানে যিটো গেলাৰী থাকে ৰিলছৰ গেলাৰীলৈ গুচি যাব হয় তো এনেদৰে মানে দোস্ত এনেদৰে আপোনাৰ ইনষ্টাগ্ৰামৰ ৰিলছ বনোৱা হয় ভিডিঅ'টো চাই যদি আপোনাক ভাল লাগিলে নিশ্চয় লাইক কৰক বন্ধু বান্ধৱীৰ লগতে শ্বেয়াৰ কৰক যদি নতুন দৰ্শক তেনেহ'লে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি লগতে ঘণ্টিটো বজাই অলপ ক্লিক কৰি থওক হয় আজিলৈ ইমানে পুনৰ লগ পাম আনটি নতুন এটা বিষয় লৈ ভিডিঅ'টো চাবলৈ আপোনাৰ ধন্যবাদ বন্দে মাতৰম জয় অসম